কিতাব মই আনি দিব পৰা সেই লোকৰ ঘৰত লোকতা লগৰীয়াবিলাকৰ গৈ গৈ কিতাপ আনি পেলাই নোট চাই চাই গোটেই ৰাতিটো লিখিছে আৰু পঢ়িছে মই ইমানখিনিহে জানো আনন্দ এক টকা নিদিয়া কয় আমি এটা আনন্দ মানে ক'ব নোৱাৰো হৈ আছো আজি টকা পইচা দি হ'লে আৰু আমি চাকৰি কোনো কাৰণে বিনা টকাত এক টকা নোহোৱাৰ পাছত চাকৰি বছৰ হেমন্ত ছাৰৰ ওপৰত আমি বহুত খুচি হৈ গৈছোঁ আনন্দ চকু পানী মোৰ দুখত সুখত মানে চকু পানী আহিছে আশা কৰা নাছিলোঁ তেওঁ নিজৰ ওপৰত এটা বিশ্বাস আছিলে যে এদিন কিবা এটা কৰিম আব্বা মাৰ কাৰণে দেউতা মাৰ কাৰণে কষ্ট কৰি আছিলোঁ হাৰ মানা নাছিলোঁ তাকে আজি লাগিছে যে সপোনটো অলপ পূৰণ হৈছে বুলি পৰিয়ালৰ ভিতৰত মই প্ৰথম এইবাৰ চাকৰি এটা পাইছোঁ সৰুৰ পৰা এটা সপোন আছিলে যে মা দেউতাৰ কাৰণে কিবা এটা কৰা তেওঁলোকক এখন হাঁহি মুখ দিয়া প্ৰত্যেক দুখীয়া ঘৰৰ মধ্যবিত্ত ঘৰৰ ল'ৰা এজনৰ সপোন থাকে যে মা দেউতাক কেনেকৈ এখন ভাল ভাল কাপোৰ এযোৰ দিয়া ভাল কিবা এটা কৰা তেওঁলোকৰ কাৰণে কাৰণ বহুত কষ্টৰ মাজেৰে আমাক ডাঙৰ দীঘল কৰিছে আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰে এক যুগান্তকাৰী তেওঁলোকে পদক্ষেপ হাতত লৈছে আৰু ইতিমধ্যে এঘাৰটাকৈ যি বিভাগ সেই বিভাগত প্ৰায় 23,000 যুৱক যুৱতীয়ে তেওঁলোকে আজি আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ লাভ কৰিব এইবাৰ যদি চাই তেতিয়াহ'লে অসমৰ ভিন্ন প্ৰান্তৰ বহু দৰিদ্ৰ পৰিয়ালৰ সন্তানে এইবাৰ নিযুক্তি পত্ৰ লাভ কৰিবলৈ সক্ষম হৈছে এই মুহূৰ্তত আমাৰ লগত আছে হোজাৰ কাকীৰ এটা অতি দৰিদ্ৰ পৰিয়ালৰ এগৰাকী চাকৰি নিযুক্তি পত্ৰ লাভ কৰা প্ৰাৰ্থী আৰু এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ পিতৃ পেছাত তেখেত খেতিয়ক আৰু পুত্ৰই লাভ কৰিছে আজি কনিষ্টবল পদৰ নিযুক্তি আপুনি কৰিছিলে কি আৰু পুত্ৰক কেনেকৈ আগবঢ়ালৈ মই দিন হাজিৰা কৰি চলি আছিলোঁ আৰু পুত্ৰক মই যেনেদৰে আগতে কিতাপ পত্ৰ দিব লাগিছিল তেনেকৈ মই যোগান দিব পৰা নাছিলোঁ মোৰ ল'ৰাই বহুত দুখ কষ্টৰ মাজেৰে লোকৰ ঘৰৰ পৰা যিসকল ওচৰত অলপমান ধনী মানুহ আছে তেখেতলোকৰ ল'ৰা ছোৱালীৰ লগত গৈ পেলাই তেখেতলোকৰ পৰা কিতাপ আনি পেলাই মোৰ ল'ৰাটোৱে দিনে ৰাতিয়ে কষ্ট কৰি পঢ়িছিল মেট্ৰিকত তেওঁ ছেকেণ্ড ডিভিজন পাছ কৰিলে পিউ পাছ কৰিলে কিন্তু মই তেখেতক যেনেধৰণে যোগান দিব লাগিছিল মোৰ ল'ৰাটোক সেনেকৈ মই যোগান দিব পৰা নাছিলোঁ কিন্তু মোৰ পৰিয়ালবৰ্গত আজিকৈ পৰ্যন্ত আমাৰ ছজন ভাই ককাই আমাৰ ছজন ভাই ককাইৰ ভিতৰত মোৰ এটা ল'ৰা বাকীকেইজনৰ দুজন তিনিজনকৈ ল'ৰা আছে কিন্তু মোৰ পৰিয়ালৰ আজিকৈ পৰ্যন্ত কোনো চাকৰি বাকৰি নাই আমি দৰিদ্ৰ সীমাৰেখা তলৰ লোক আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি অসমৰ মুখ্যমন্ত্ৰী হিচাপে তেখেতে জাতি বৰ্ণ সকলো ধৰ্মাৱলম্বীসকলৰ কাৰণে যেনেকৈ তেওঁ সহায়ৰ হাত আগবঢ়াই গৰীব দুখীয়াসকলৰ সতি সন্তানবিলাকক ল'ৰা ছোৱালীবিলাকক আজি যেন তেওঁ মোৰ ল'ৰাটোক আজি এই এটা অসম পুলিচত চাকৰি দিব মই কাহানিও মই সপোনত ভবা নাছিলোঁ যে মোৰ নিচিনা এজন গৰীব মানুহে এই চাকৰিটো মই লাভ কৰিম কিন্তু আজি তেখেতৰ ওচৰত মোৰ পৰিয়াল তথা আমি পিতৃ মাতৃ সকলোৱে তেখেতৰ স্বচৰণত চুৰি সেৱা যাচিছোঁ যাতে তেখেতৰ উদয় ভৱিষ্যত আমি উজ্জ্বল কামনা কৰিছোঁ আমি এক হোজাই জিলাৰ অন্তৰ্গত এক নং কাকী ছয় নং গাঁও জাজৰি ব্লকৰ বাসিন্দা আৰু মোৰ ছোৱালী দুজনী মোৰ ল'ৰা এটা মন্দিৰ পেয়া হৈছে পিতৃ তেখেতৰ আনন্দ চকুলৈ এই মুহূৰ্তত দেখিবলৈ পাইছে পিতৃ পেছাত এগৰাকী খেতিয়ক অতি কষ্টৰে তেওঁ পুত্ৰক ডাঙৰ দীঘল কৰিছিলে আৰু আজি যি তেওঁলোকৰ সপোন আছিলে সেই সপোন পূৰ্ণতা লাভ কৰিবলৈ সক্ষম হৈছে আজি আপোনাৰ পুত্ৰ অসম আৰক্ষীত নিযুক্তি পত্ৰ লাভ কৰিব এটকাও পইচা নিদিয়াকৈ চাকৰি পাব কেনেকুৱা অনুভৱ হৈছে আৰু কেনেকৈ তাক আগবঢ়াই লৈ গৈছে নমস্কাৰ হিমন্ত বিশ্ব ছাৰ সমাৰলৈ তেওঁক মই নমস্কাৰ জনাইছোঁ বহুত আনন্দ হৈছে টিউচন এটা নিদিয়াকৈ এটা এখন কিতাপ কিনি দিব নোৱাৰাকৈ যে তেওঁ মোৰ ল'ৰা যে আজি বিজেপি চৰকাৰত যে চাকৰিটো পাইছে ছাৰলৈ বহুত শুভেচ্ছা থাকিল আৰু তাতে মানে সুখত মানে ভাঙি পৰিছোঁ কান্দোনহে আহি আছে যেতিয়া তেওঁ শুনিলে যে মোৰ ল'ৰা পাছ হৈছে বুলি মই মানে আনন্দত ক'ব নোৱাৰা হৈছোঁ বহুত কষ্টৰে মই ল'ৰাটো পঢ়াইছোঁ আপুনি ভাবিছিলেনে ল'ৰাই চৰকাৰী চাকৰি সৰুৰে পৰা সপোন আছিলে এই সপোন মানে ভবা নাছিলোঁ যে এনেকৈ হ'ব বুলি সৰুৰে পৰা ভাবি আছিলোঁ কিবা এটা ল'ৰাত মই কিবা মানুহ বনাম বুলি কিন্তু এনেকৈ যে এক টকা নোহোৱাকৈ যে আজি চাকৰি পাম এইটো কোনো ভবাই নাছিলোঁ আজি হেমন্ত প্ৰথমে আপোনাক অভিনন্দন জ্ঞাপন কৰিছোঁ আপুনি যিহেতু অসম আৰক্ষী কনিষ্টবল পদত আজি নিযুক্তি পত্ৰ লাভ কৰিব অনুভৱ কেনেকুৱা হৈছে পিতৃয়ে কৈছে যে আপোনাক কিতাপ এখনো যোগান ধৰিব ভালদৰে পৰা নাছিলে হয় তেওঁলোকে মোৰ কাৰণে অসহায় কষ্ট কৰিছে সেই কষ্টৰ ফল মই যুঁজি আছিলোঁ বহুত দিনৰ পৰা মই দিব পৰা নাছিলোঁ সৰুৰ পৰা এটা সপোন আছিলে যে মা দেউতাৰ কাৰণে কিবা এটা কৰা তেওঁলোকক এখন হাঁহি মুখ দিয়া প্ৰত্যেক দুখীয়া ঘৰৰ মধ্যবিত্ত ঘৰৰ ল'ৰা এজনৰ সপোন থাকে যে মা দেউতাক কেনেকৈ এখন ভাল ভাল কাপোৰ এযোৰ দিয়া ভাল কিবা এটা কৰা তেওঁলোকৰ কাৰণে কাৰণ বহুত কষ্টৰ মাজেৰে আমাক ডাঙৰ দীঘল কৰিছে আজি যেন লাগিছে নিজকে প্ৰাউড ফিল কৰিছোঁ যে মা দেউতাক আজি মই মোৰ ফালৰ পৰা মই কিবা এটা দিব পাৰিছোঁ তাকে
মাননীয় মুখ্যমন্ত্রী ডাঙরিয়াল অশেষ ধন্যবাদ যে এক টকাও নোহোৱাকৈ এক টকাও একো এটা নিদিয়াকৈ যে আজি মই নিজৰ কষ্ট আৰু সাধ্যৰ কাৰণে মই চাকৰিটো পাবলৈ সক্ষম হৈছোঁ অশেষ অশেষ ধন্যবাদ জনাইছোঁ ছাৰলৈ মোৰ নামটো মোহাম্মদ মমিনউদ্দিন হয় বন্দীপ এয়া মাত্র এটা উদাহরণ এনেকা ধরনের যদি চাই তাহলে এইবার সরকারি চাকরি যখন যখন যুবক যুবতী লাভ করেছে অধিকাংশ ঘরে যদি চাই তাহলে আর্থিক অবস্থা অতি বেয়া আর এই মুহূর্তে একটা উদাহরণ আমি দেখাইছো এয়া হচ্ছে হোজাই এক নম্বর কাকি অঞ্চলের এইটু পরিয়ালের যিজন ইতিমধ্যে দেখবলে পেয়েছে সন্তানে তেওঁ অসম আরক্ষীত নিযুক্তি পত্র লাভ করব পিতৃয়ে কষ্ট করে তেওঁ ডাঙর দীঘল করেছিল আর খেতি করা বলে তখন ইতিমধ্যে কৈছে খেতি তথা দিন হাজিরা করে পুত্রক ডাঙর দীঘল করেছিল আর অবশেষত যে সপন সেই সপন পূর্ণতা লাভ করলে